নমস্কাৰ বন্ধু বান্ধৱীসকল কম্পিটিশ্যন কেয়াৰৰ নিউজপেপাৰ এডিটৰিয়েল এনালাইচিছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কণ্টেণ্টসমূহলৈ আগবঢ়াৰ আগতে বলক আজিৰ কোড অফ দি ডেটো চাই লওঁ দ্য ফিউচাৰ ডিপেণ্ডছ অন হোৱাট উই ডু ইন দ্য প্ৰেজেণ্ট বাই মহাত্মা গান্ধী এই কোড শাৰীৰ অৰ্থ এই হৈছে যে আমি এতিয়া বৰ্তমান সময়ছোৱাত বা এই মুহূৰ্তত যিখিনি কৰ্ম কৰি আছোঁ সেই কৰ্মখিনিৰ ওপৰত নিৰ্ধাৰণ কৰিম আমাৰ আহিবলগীয়া কালিটো বা আহিবলগীয়া আমাৰ ফিউচাৰটো ঠিক আছে সেইকাৰণে আমি যিকোনো কৰ্ম এতিয়া বৰ্তমান সময়ছোৱাত নকৰোঁ কিয় উই শুড মেক শিয়'ৰ ডেট আমাৰ ফিউচাৰটো ভালদৰে শ্বেপ লয় ৰাইট অ'কে তেন্তে বলক আজিৰ টপিকখিনি চাই লওঁ এইখিনি হৈছে আজিৰ টপিক যিবোৰ আমি ডিছকাছ কৰিম আৰু আমাৰ ফাৰ্ষ্ট টপিকটো লোৱা হৈছে দি আছাম ট্ৰিবিউনৰ পৰা প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আৰু এই টপিকটো ইম্পৰ্টেণ্ট হৈ পৰে GS পেপাৰ 3 এগ্ৰিকালচাৰ ছেগমেণ্টত হোৱাট ইজ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা যদি এইটো চাওঁ তেতিয়া আমি গম পাম যে ইট ৱাজ লঞ্চ ইন 2016 and it is in the line of one nation one scheme theme is a one nation one scheme theme প্ৰায় আপুনি দেখিবই বা শুনিবছে চাগে one nation one ration card right তেনেকুৱা সেই থিমৰ আণ্ডাৰত এই স্কিমটো আনা হৈছে ঠিক আছে আৰু এটা মন কৰিবলগীয়া কথা যে যেটো নেশ্যনেল এগ্ৰিকালচাৰ ইনস্যুৰেঞ্চ স্কিম হয় হেতুক ৰিপ্লেস কৰি আমাৰ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাটো আনা হৈছে এটা যদি কভাৰেজ আমি চাওঁ এই বীমাটোৱে all food and oil crops and annual commercial and horticulture crops for which past yield data is available এইখিনি যিখিনি ক্ৰপছৰ ওপৰত ভিত্তি কৰি তেওঁলোকে কভাৰেজটো প্ৰদান কৰে ওকে এটা salient features যদি আমি চাওঁ তেতিয়া আমি গম পাম যে to provide insurance coverage and financial support to farmers in the event of failure of any of the notified crops as a result of natural calamities, pests and diseases. এইখিনি যেতিয়া এটা natural calamities আহে বা পেষ্টৰ এটেক হয় বা যিকোনো বেমাৰ যদি হয় সেই সন্দৰ্ভত এই আমাৰ যেটো প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা ইনস্যুৰেঞ্চ কভাৰেজ আৰু ফাইনেন্সিয়েল সাপোৰ্ট প্ৰভাইড কৰে আমাৰ কৃষকসকলক সৰি ইয়াৰ নেক্সট ফিচাৰ্ছটো আমি যেতিয়া চাম তেতিয়া আমি গম পাম যে টু ষ্টেবিলাইজ দ্য ইনকাম অফ ফাৰ্মাৰ্ছ ঠিক আছে যেতিয়া এটা সাডেন থ্ৰেট এটা আহি যায় ধৰক নেচাৰেল ক্যালামিটিজে হওক বা পেষ্ট এটেকতে হওক বা ডিজিজ তেতিয়া কি হয় তেওঁলোকৰ যিখিনি এগ্ৰিকালচাৰাল প্ৰডাকশ্যন হৈ আছিলে হেতু এটা ভাবুকি আহি পৰে ৰাইট তেওঁলোক এনে vulnerable পজিশনত থাকে তাৰ ওপৰত যদি কিনিও আহি পৰে তেওঁলোকৰ ইনকামটো বহুত ইমবেলেন্স হৈ যায় ইন দ্যাট কেস এই যদি ইনস্যুৰেঞ্চ কভাৰেজটোৱে তেওঁলোকৰ ইনকামটো ষ্টেবিলাইজ কৰাত সক্ষম হ'ব ঠিক আছে also to encourage farmers to adopt innovative and modern agricultural practices আৰু to ensure flow of credit to the agriculture sector ঠিক আছে আৰু আটাইতকৈ যেটো মন কৰিবলগীয়া কথা বা ইম্পৰ্টেন্ট কথা যেতিয়া আমি চাম তেতিয়া হৈছে যে এই ইনস্যুৰেঞ্চটোৱে 2% প্ৰিমিয়াম দিব লাগে আমাৰ কৃষকসকলে ফৰ খাৰিফ ক্ৰপছ 1.5 দিব লাগে তেওঁলোকে ৰাবি ক্ৰপছত আৰু 5% দিব লাগে কমাৰ্শিয়েল ক্ৰপছত ঠিক আছে বাকি যিখিনি ৰিমেইনিং প্ৰিমিয়াম হেখিনি দিব আমাৰ সেন্ট্ৰেল গভৰ্নমেন্টে আৰু কেনেকৈ তেওঁলোকে স্প্লিট আপ কৰি লয় হেতু হৈছিলে সেন্ট্ৰেল আৰু ষ্টেট গভৰ্নমেন্টে বাকি ষ্টেটছ বিলাকৰ কাৰণে 50-50 কে শ্বেয়াৰ দিয়ে এটো ৰেশিওত বাট যেতিয়া আহি পৰে হিলি এৰিয়াজ আৰু নৰ্থ ইষ্টাৰ্ণ ৰিজন সেই সন্দৰ্ভত 90:10 ৰেশিওত গভৰ্নমেন্টে শ্বেয়াৰ কৰে যেনটো সেন্ট্ৰেলৰ পৰা আহি যায় 90% আৰু আমাৰ ষ্টেটে শ্বেয়াৰ কৰিব 10% ৰাইট এটো প্লিজ আপুনি মনত থব এই খাৰ বহুত ইম্পৰ্টেন্ট হৈ পৰে এটা ইস্যুজ কি আছে ন ফসল বীমা যোজনাত হেতু যদি আমি চাওঁ তেতিয়া আমি গম পাম যে গ্যাপ ইন অ্যাসেসমেন্ট অফ ক্ৰপ লছ এটো কি হয় এটো এই কাৰণে হয় কাৰণ যেটো স্যাম্পল সাইজ লোৱা হয় হেতু আপুনি একুৰেট নাপায় ঠিক আছে বিকজ ইন ইচ ভিলেজ নট সবকে ধৰক প্ৰত্যেক এজন ফাৰ্মাৰক গৈ কিনি এই ডাটা কালেক্ট কৰাটো সম্ভৱ নহয় তো হিয়তি যেটো এটা স্যাম্পল সাইজ লয় হেতু একুৰেট নহয়
ঠিক আছে নেক্সট হৈ পৰে inadequate and delayed claim payment ঠিক আছে ইয়াত কি কৰে insurance companies in many cases did not investigate losses due to localized calamity and therefore did not pay claims এটো এটা loopholes হৈ পৰে ঠিক আছে এটো আপুনি অকল গভৰ্নমেন্টক দুখিলেই নহব কিতিবা বাকিখিনি ষ্টেক হোল্ডাৰ্সও ইয়াত জড়িত হৈ থাকে for not implementing the any kind of scheme in a effective way right আৰু আন এটা যদি আমি চাও ইয়াৰ যেটো ইস্যু হয় হেতু হৈছে coverage for loany farmers ইয়াৰ অৰ্থটো হৈছে যি সকল ফাৰ্মাৰ্সে লোন লৈ থৈছে তেওঁলোকক হে এই স্কিমটো প্ৰভাইড কৰা হয় and হেকানে এটো এটা লুপ হোল হৈ পৰে ঠিক আছে এটা what are the measures that can be adopted to improve implementation of Pradhan Mantri Fasal Bima Yojana eto joti ami saw tita ami gom pam se coverage of tenant and sharecropper farmers should be increased yes to koibo para jay all important crops should be covered under crop insurance diversification of crops mixed farming should be promoted a baikokhar by a statement to both important hoy pare karon not only implementing this scheme effective way but also to mitigate the climate challenges is a mixed farming it's a possible solution right so this kind of farming should be promoted also farmers must be informed before deducting crop insurance premium they must be given a proper insurance policy document with all relevant details বহুত ক্ষেত্ৰত দেখা যায় আসলতে যিখিনি আমাৰ কৃষক সকল আছে কিছু সংখ্যক কৃষক যাৰ ইমান এইবিলাক ইনস্যুৰেন্সৰ সন্দৰ্ভত ইমান নলেজ নাথাকে তেওঁলোক অকমান বিচলিত হোৱা দেখা যায় ঠিক আছে তো সেই সন্দৰ্ভত এটা তেওঁলোকৰ প্ৰায়ৰ যদি এটা এডুকেট কৰিব পৰা যায় এই সন্দৰ্ভত তেতিয়া এটা এই পলিচিটো বেছি ভালকৈ ইমপ্লিমেন্ট হোৱা দেখা যাব ঠিক আছে also a statement to important hoy kyo panchayati raj institution and farmers need to be involved ঠিক আছে এটো যেটা grassroots levelot এওঁলোকে যেটা জড়িত হৈ পৰিব তেতিয়া ডেফিনেটলি এটা হেলদি ইমপ্লিমেন্টেশন দেখা পোৱা যাব ঠিক আছে এটা কথা আহি পৰিল যে আমি কিয় পঢ়ি আছো প্ৰধানমন্ত্ৰী ফসল বীমা যোজনাৰ কথা কাৰণ আমাৰ প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা 6 years complete কৰিলে ওকে হে কাৰণে আমাৰ নিউজত দিয়া গৈছে আৰু যদি আমি চাও what are the achievements so far তেতিয়া আমি গম পাম যে till date the scheme has insured over 30 crore farmer applications and 5.5 crore applications on year basis right এবোৰ facts আপোনালোকে পৰাপক্ষত মনত ৰাখিব কাৰণ যেতিয়া আপুনি মেইনছত এনেকুৱা ধৰণৰ কোৱেশ্চনছৰ সন্মুখীন হয় যেতিয়া আপুনি ইন্ট্ৰো দিব এনেকুৱা ফ্যাক্টছৰে যদি আপুনি ইন্ট্ৰোডাকচন এটা দিয়ে তেতিয়া আপুনি এক্সট্ৰা মাৰ্কস ফেচ কৰিব পাৰিব ৰাইট ওকে তেন্তে আমাৰ নেক্সট অ্যাচিভমেন্ট কি হয় হেতু হৈছে over the period of 6 years more than 8.3 crore farmers applications have been benefited from the scheme moreover more than 1.5 lakhs crores claim have been paid as against rupees 20,000 farmers share এইখিনি হৈ পৰিছে আমাৰ অ্যাচিভমেন্ট ঠিক আছে এটা আমাৰ নেক্সট টপিক টলে যাম বলো আমাৰ নেক্সট টপিকটো হৈছে ল্যান্ডস্লাইড ইন মণিপুৰ আৰু এই টপিকটো লোৱা হৈছে আসাম ট্ৰিবিউনৰ পৰা আৰু এই টপিকটোৰ ৰিলেভেন্স আহি পৰে আমাৰ জিএস পেপাৰ 1 জিওগ্ৰাফি সেগমেন্টত also GS paper 3 disaster management ঠিক আছে here current context to sound a massive landslide at a railway construction site in Manipur Noni district has claimed the life of at least 20 people mostly personnel of territorial army এটা খুব এটা দুখ লগা ঘটনা এনেকা প্ৰাকৃতিক দুৰ্যোগত যে ইমান এটা মানুহৰ জীৱন গৈছে বাৰো যিকি নহক আমাৰ যেটো যদি আমি এক্সাম পার্সপেক্টিভত চাও তেতিয়া আমাৰ ইম্পৰ্টেন্ট হৈ পৰিব ল্যান্ডস্লাইড এটা ল্যান্ডস্লাইড কি হয় ল্যান্ডস্লাইড হৈছে the movement of mass of rock rubble or dirt down a slope due to gravity
is known as landslide. ঠিক আছে, এটা দেখিছেনে এইটো ল্যান্ডস্লাইড হৈ পৰিছে ইয়াৰ যিখিনি এটা সাৰফেস আছিলে কিন্তু ধৰক আমাৰ আৰ্থ মুভমেন্টৰ কাৰণে হে বুজিব আমি এটা পৰৱৰ্তী স্লাইড ব্লকত চাম এই ভাঙি খহি পৰে দেখিছে ট্ৰাকখন কেনেকৈ পৰি গৈছে Okay, landslides are particularly dangerous in areas with steep slopes such as hilly regions, and landslides include things like earth flow, mass movement, mud flow, etc. What are the types of landslides? Jodi to sound, tita api gom pam falls. Falls ki hoy? Falls occur when a mass of geologic material such as rocks and boulders become dislodged from steep slopes or cliffs and move abruptly. Etu dekhisene etu eta slope more aki dekhai disu robo. Suppose etu eta steep slope hoy. Okay? Aru eneke etu suppose eta pahar type hoy. Aru yat kisman gos ase. Eta ei je bostu to etu dekhisene steep eta edge eta ase. Right? Etu jitia ইয়াৰ লগত ডিসলজ হৈ যায় কেনেকৈ হ'ব কাৰণ নেৰা নেপৰা যদি বৰষুণ হয় বা যি হওক এই বস্তুটো ঢিলা পৰি যাব ঠিক আছে ঢিলা পৰি ই কি হ'ব ই পৰি যাব এব্ৰাপ্টলি পৰি যাব ৰাইট গোটেটো ইয়াতে মুভমেন্ট কৰি কৰি ইয়াত পৰি যাব তেতিয়া হেতু ফল বুলি কয় ঠিক আছে আৰু নেক্সটটো হৈছে আমাৰ টপলস কি হয় This occur when a unit or units rotate forward around a crucial point under the influence of gravity and forces exerted by neighboring units of fluids or fissures. Here mane hoise এই যেবোৰ দেখিছেনে পাথৰবিলাক যেটা ইহতি roll down হৈ যদি পৰে rotate হৈ যদি এইবিলাকৰ সহায়ত পৰি বাগৰি যায় তেতিয়া ইয়াক টপলস বুলি কয় এটো যেহেতু ফল টু এব্ৰাপ্টলি পৰি গৈছে ঘপককে পৰি গৈছে তো হেগেটো ফলস কয় আৰু ইয়াত কি হয় ৰোল ডাউন হৈ যায় অকমান নো ৰোটেট হৈ পৰে হেতু হৈ পৰে টপলস ৰাইট ওকে এটা হে আৰু যেটো থাৰ্ড ফৰ্ম অফ ল্যান্ডস্লাইড হৈছে এটো স্লাইডস কি হয় এইটো দেখিছেনে এটো এটা স্টেপ স্লোপ হয় যেতিয়া এই বস্তুটো স্লাইড হৈ পৰে মাস অফ ল্যান্ড যে স্লাইড হৈ পৰে a particular steep slope over tita hetu koy landslides okay it is a rock debris or soil slide through slope forming material in this sort of slide okay ekobar dekhai disu etu hoise amar pahar tu yar joti eta form of land joti slide hoy pore thik ase bagori ahe tita hetu hoy poribo slide aru Last one hoise the spread ki hoy spread asolte jitu bedrockte hoy iban high mountain or ya dorkar nai ketiba e flat bedote pori jay yat ki hoy mati bu dhila pori pat meli jay aru area he thik ase etu hoy pore spread mane spread jenke mel khai jay aru pat meli jay tenakwa hoy pore thik ase okay So why do landslide happen? Joti to sound it ami gom pam je kisman natural causes ase yar arot here hoise earthquake cause the earth crust to shake violently putting stress on materials and causing landslides thik ase next to hoise excessive rainfall in regions with steep slopes heavy or continuous rain can cause landslides Water loosens the material by acting as lubricant. Jito Manipur etia hol hetu excessive rainfall or kane hoise thik ase imane borokhon disle je jitkini slope asile aru hekini dhila pori landslide hoy gol pray bahut byakti etia itimothe trap hoy ase jo debris mane hoise jikhini e buka sukha jikhini ase slide hoy ahikini torok tate etia capture koi lose ei jaga kini ta andot bahut kijon byakti trap hoy ase aru moi jana mote kisu hanko ohomia loku tat humai ase eto bor dukjonor kotha hoy porise aru jodi sao ami to already tak natural causes pohiloi aru jodi anthropogenic causes sao tita ami gom pam je infrastructure development the creation of road railways dams etc in the mountainous region can result in landslides ঠিক আছে
আৰু mining mining কাৰণেও it involves removing of surface of earth for mineral exploration which loosens the grip of material এটা বহুত ক্ষেত্ৰত প্ৰায় দেখা যায় এটা explosion কৰে ভিতৰ মাটিটো মাইনিংৰ কাৰণে কি কৰে ইয়াতে হোল এটা কৰি মাজে মাজে গৈ খানি খানি গৈ থাকে তো কৈ থাকিলে যেটো মাটিৰ যেটো গ্ৰিপ আছিল হেতু নাইকিয়া হৈ যায় ৰাইট আৰু কেতিয়াবা এক্সপ্লোডো কৰে তেতিয়া এই বস্তুখিনি খালি হৈ যোৱাৰ ফলত এটা সডেন এনাৰ্জি ৰিলিজ হৈ যায় তাৰ ফলত প্ৰায় ল্যান্ডস্লাইড হোৱা দেখা যায় আৰু আহি পৰে আমাৰ ডিফৰেষ্টেশন Trees are cut for agriculture and industrial activities which loosens the soil grip and makes the region more vulnerable to landslide. It is a mati hoy, ejopa gos apuni robo. ঠিক আছে তেতিয়া ইয়াৰ যেটো হিপা হয় হিপায়ে এই মাটিটো পুৰা গ্ৰিপ কৰি ৰাখে ধৰি ৰাখাত সহায় কৰে কিন্তু যেতিয়া আপোনাৰ গছেই নাথাকিব তেতিয়া এই মাটিটো পুৰা কোনে ধৰি ৰাখিব ৰাইট তাৰ ফলতে ল্যান্ডস্লাইড হোৱা দেখা যায় also unsustainable tourism এটা tourismও এটা ফ্যাক্টৰ হয় যেটো এটা ইনফ্ৰাষ্ট্ৰাকচাৰাল বা ৰিজনাল এটা ক্যাৰিং ক্যাপাসিটি হাই হৈ যায় ৰাইট তাৰ ফলতো ল্যান্ডস্লাইড হোৱা দেখা যায় যদি আমি ল্যান্ডস্লাইড জোন অফ ইন্ডিয়া চাওঁ তেতিয়া আমি গম পাম যে approximately 15% of India's territory is prone to landslide চাওক কেনেকা ভয়াবহ কথা the Himalayas of northwest and northeast য'ত আমি আছো as well as the western ghats are two high risk areas yes এইটো হৈছে আমাৰ ল্যান্ডস্লাইড যেটো জোনিং ম্যাপ হয় ঠিক আছে ইয়াৰ যেটো আমাৰ Himalayan mountain ranges that is northeastern and Himalayan region এইখিনি হৈ পৰে high seismic due to proximity to plate boundaries ঠিক আছে young and rugged topography আছে ইয়াত আমিটো গম পাইছো আৰু যেটো মণিপুৰ এই এৰিয়াটোত আছিল ইয়াতে আমাৰ হে ল্যান্ডস্লাইডটো হ'ল also যেটো western ghat এইখিনি হৈ পৰে আমাৰ western ghat ঠিক আছে তো ইয়াত কি হয় overburdening of steep hill rainfall at high intensity ঠিক আছে so what steps have been made in India to deal with landslides যদি তো আমি চাওঁ তেতিয়া আমি গম পাম যে National Landslide Risk Management Strategy 2019 এই strategy কি কৰে it covers all aspects of landslide disaster risk reduction and management such as hazard mapping monitoring and early warning system so the early warning system এটা পোৱা যায় তেতিয়া কিমানখিনি ক্ষেত্ৰত আমি প্ৰিভেন্ট কৰিব পাৰো মানুহৰ জীৱনটো নহয় জানো আৰু ইয়াৰ নেক্সট হৈছে it includes awareness campaign capacity building training regulations and policies as well as landslide stabilization and mitigation এটো এখানে বহুত ইম্পৰ্টেন্ট হৈ পৰে যেতিয়া আপুনি এক্সামত এনেকুৱা কোৱেশ্চন সন্মুখীন ইভেন লাষ্ট ইয়াৰ 2020 ৰ যেটো এপিএসসি হৈ গৈছে that landslide related আহিছিল কিছুমান কোৱেশ্চনস ঠিক আছে এখানে এনেকুৱা বোৰ যদি আপুনি জানে যে কি স্টেপ লোৱা হৈছে ইন্ডিয়াৰ পৰা আৰু আপুনি যদি এইবিলাক ভৰাই দিয়ে আপোনাৰ আনসাৰ শিটত definitely আপোনাৰ আনসাৰটো ষ্টেণ্ড আউট কৰিব ঠিক আছে ওকে নেক্সট টু আমি চাওঁ বলো হেয়া হৈছে ন্যাশনাল ডিজাস্টাৰ ম্যানেজমেন্ট অথৰিটি NDMA guidelines on landslide hazard management 2009 এটো এটা ইম্পৰ্টেন্ট হৈ পৰে it outlines the steps that should be taken to avoid or reduce the risk of landslide identifying regions that are prone to landslides encourage the use of effective landslide rehabilitation and mitigation techniques ঠিক আছে আৰু যদি লাষ্ট আমি চাওঁ তেতিয়া আমি গম পাম National Institute of Disaster Management NIDM it is prominent institute that provides disaster management and disaster risk reduction capacity building support to various national and state level authorities so these are some of the steps that have been taken to deal with such landslides okay and what else we can do so other measures that can be adopted they are states in the high risk zone like Himachal Pradesh Uttarakhand and northeastern states should proceed with prudence and pursuing disrupted projects ঠিক আছে
যেতিয়া আমাৰ কিছুমান ডেভেলপমেণ্ট সন্দৰ্ভতে বা যিকোনো প্ৰজেক্ট আনা হয় সেইখিনি আমি অকণমান ভালমতে চোৱা উচিত কাৰণ ডেভেলপমেণ্টৰ কাৰণে আমি যিখিনি এনেকুৱা vulnerable areas কৰিলে না আমাৰ ডেভেলপমেণ্ট হ'ব না আমাৰ মানুহখিনি সেফ হৈ থাকিব ৰাইট সেইকাৰণে আমি এটা সাস্টেইনেবল ৱে ওলাব লাগিব ৰাইট সেইকাৰণে we should proceed with prudence. Also, in the hilly and other extremely vulnerable areas, hilly kole amar northeastern no poribo, thik ase. Landslide micro zoning methods should be implemented. Eto holo बहुत important eta step hobo karon suppose amar eta say suppose Manipurate kotha koisu. Manipur gote area tut apunar landslide no hoy. Ta particular kisuman area ase. য'ত ল্যান্ডস্লাইড হয় যদি আমি পাৰ্টিকুলাৰ সেই এৰিয়াখিনি ওয়াৰ্ক কৰোঁ তেতিয়া আমাৰ ফাণ্ডখিনিও ওয়েল এফিচিয়েন্টলি তাত কাম কৰিব অলসো যেটো আউটকাম হ'ব হেতু এটা কম ফাণ্ডতে হৈ যাব ঠিক আছে আৰু হেতু ইফেক্টিভো হ'ব বহুত সেইকাৰণে আমি তেনেকুৱা মাইক্ৰো জোনিং কৰিব পাৰো ৰাইট ওকে দ্যাটস strengthening disaster management potential. More funding should be given to landslide planning and mitigation agencies. Strengthening hazard reduction and public awareness efforts locally available trained people should be enlisted. Etu kora usit. Enoka jite amar dhorok amar gaote jodi say suppose amar gao khonot enoka khub disaster hua chances ase. Thik ase tate jodi আমি কেজনমান লোক সকলক ট্ৰেইন কৰি লৈছো যে এনকা যদি আহে ডিজাস্টাৰ প্ৰিপেয়াৰনেছ কৰিবলে তিতে বহুতখিনি ফান প্লাস আমাৰ ম্যান পাৱাৰো অগমেন্ট হোৱা দেখা যাব ঠিক আছে আৰু যেটো লাষ্ট হয় এটো মিটিগেশন টেকনিক such as confining agriculture to valleys and place with moderate slope fostering large scale afforestation initiative and building water bonds should be encouraged. A large scale afforestation it's need of the hour right so ekhini hoise kisman measure jikhini ame joti palon koru তেতিয়া আমাৰ বহুত খিনি ক্ষেত্ৰত বহুত সংখ্যক আমি ল্যান্ডস্লাইডৰ পৰা পৰিত্ৰাণ পাব পাৰিম ৰাইট আৰু আমাৰ নেক্সট টপিকটো লোৱা হৈছে the Indian Expressৰ পৰা হেয়া হৈছে বিজনেস ৰিফৰ্মছ একচন প্ল্যান ৰিপোৰ্ট 2020 ঠিক আছে এই কারেন্ট কনটেক্সট বুজুঙা হক ইয়া হৈছে the recently Ministry of Commerce and Industry has released a ease of doing business ranking which is based on business reforms action plan report 2020 ঠিক আছে এটা BRAP নো কি হয় business reforms action plan নো হয় কি a report is being released by Department for Promotion of Industry and Internal Trade, Ministry of Commerce and Industry since 2014. ठीक है it was introduced to encourage a healthy competition between states. Okay. The ease of doing business index is based on BRAP. যেটো আমি প্রায় এটা যেটো নিউজত আমি পাম আমাৰ পৰৱৰ্তী স্লাইডছত আমি দেখা পাম ইজ অফ ডুইং বিজনেস এই আসলে যেটো ইনডেক্স হয় এটো বেসড অন আমাৰ বিজনেস ৰিফৰ্ম একচন প্ল্যানৰ ওপৰত ঠিক আছে this would help in attracting investment and increasing ease of doing business in each states and also sectoral reforms have been introduced for the first time ঠিক আছে এটো আহিব পাৰে আপুনি প্লিজ চাবো etu prelims khetroto ahar chance ase wherein 72 reforms were identified across 9 sectors namely trade license healthcare legal metrology cinema halls hospitality fire telecom movie shooting and tourism ekhini notun sectors include kora hoise amar BRAP 2020 report ঠিক আছে এটা অবজেক্টিভ নো কি হয় অবজেক্টিভ যদি সাউন্ড এটা আমি গম পাম টু বুস্ট ইনভেস্টৰ কনফিডেন্স foster a business friendly climate and augment the ease of doing business across the country by introducing an element of healthy competition
to a system of assessing states based on their performance in BRAP. It is oti amar ভাৰতবৰ্ষৰ ষ্টেটছ বিলাকৰ মাজত যদি আমি প্ৰপাৰ এসেসমেন্ট এটা উলাব পাৰো যে কোনখন ষ্টেটত কি হৈ আছে কিমান কি আমি কেনেকুৱা ধৰণৰ আমাৰ সেক্টৰ ফ্ৰেন্ডলি হয় বা আমি যদি ইনভেস্ট কৰিব পাৰো কিমান সংখ্যক এটো ফ্ৰেন্ডলি হৈ পৰিব কৰিবলে ঠিক আছে কিমান এটা ইজ হৈ যায় হে সন্দৰ্ভত যদি এনেকুৱা এটা ৰিপৰ্ট পাবলিশ কৰা যায় তেতিয়া যিখিনি ইনভেস্টৰ আছে তেওঁলোকে নিজৰ ষ্ট্ৰেটেজি লবলে হেল্প হ'ব যে কোড ইনভেস্ট কৰিলে তেখেতলোকৰ ধৰ প্ৰফিট হ'ব ৰাইট কাৰণ এটা যেহেতু সবে নিজৰ প্ৰফিট ওৰিয়েন্টেড হয় তো এনেকুৱা এটা ৰিপৰ্ট পাবলিশ কৰিলে তেওঁলোকৰ সুবিধা হ'ব ঠিক আছে ওকে তো এটা কি ফাইন্ডিংস আমি কি পালো যে যিখিনি টপ এচিভাৰ্স হয় হেয়াৰ 7 states তাৰ আন্ডাৰত আহিব আমাৰ অন্ধ্ৰ প্ৰদেশ গুজৰাট হৰিয়ানা কৰ্ণাটকা পঞ্জাব তেলেংগানা এণ্ড তামিলনাডু এই 7খন states হৈছে টপ এচিভাৰ আৰু ইয়াত যেটো states and union territories আন্ডাৰত আনা হৈছে ঠিক আছে আৰু নেক্সট যেটো ফাইন্ডিং হয় এটো আছে যেটো এচিভাৰ্স ক্লাবত আহি পৰে হেয়া হৈছে হিমাচল প্ৰদেশ উত্তৰ প্ৰদেশ ওড়িশা এণ্ড মধ্য প্ৰদেশ these are categorized under the achievers ranking okay the third hoy it was emerging business ecosystem here that 6খন ৰাজ্য আছে আমাৰ হেয়া হৈছে মণিপুৰ মেঘালয় নাগালেণ্ড ত্ৰিপুৰা পুডুচেৰী and Jammu and Kashmir এওঁলোক পৰি গৈছে আমাৰ emerging business ecosystem under আৰু যেটো লাষ্ট যেটো ইম্পৰ্টেন্ট হৈ পৰে আমাৰ প্ৰিপাৰেচনৰ সন্দৰ্ভত হেয়া হৈছে aspires category ইয়াত কি আছে 7 state আছে কাৰণ ইয়াত আসাম আছে আসাম তো ইম্পৰ্টেন্ট হৈ পৰে এই aspire category আমাৰ আসাম আছে গোৱা আছে কেৰালা আছে ৰাজস্থান আছে ঝাৰখণ্ড আছে ছত্তীশগড় আছে আৰু বেংগল আছে these 7 states are categorized under aspires okay to ekhini hol our key findings so with this we end up our segment ধন্যবাদ আমাক ভিডিওটো চোৱাৰ বাবে আৰু আপোনালোকৰ কিবা যদি ডাউট থাকে কাইন্ডলি আমাৰ comment section দিবলে নাপাহৰিব we will definitely address it in our later segments okay